ये माँ भानी बोल ठंडा हो लो। Hi guys, welcome back to my kitchen. মই মানে একদম প্ৰ চেফ হয় বুজিছেনে একদম মই মাষ্টাৰ চেফ খুলি থৈছোঁ মোৰ চেনেলত তো আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব আৰু মোৰ পৰা কিবা কিবি শিকিব আজি ভাত নবনাওঁ আজি ভাত খাব মন নাই কিন্তু কিবা এটাতো খাব লাগিব নহ'লে আৰু চেলাই ল'ব লগা অৱস্থা হ'ব তো মই ভাবিলোঁ কি খাওঁ ভাতো নাখাওঁ আৰু অলপ হেৰি দিওঁ কি খাওঁ তো মোৰ লগত আছে দুটা পনীৰ আৰু আছে অ'টছ আছে তো ভাবিলোঁ অ'টছ অমলেট বনাই দিওঁ অ'টছ অমলেটৰ ৰেচিপিটো জানেনে আপোনালোকে নাজানে যদি মোৰ তাতে চাই থাকক আৰু আপোনালোকেও বনাব ফাৰ্ষ্ট আমাক লাগিব দুটা মানে আপোনালোকক যেইটা লাগে সেইটো আপোনালোকৰ হিচাপ অনুযায়ী হ'ব কিন্তু এটা হ'লে কম হয় মোক লাগে দুটা কণী আৰু অলপমান অ'টছ মানে অ'টছতকৈ কণীৰ পৰিমাণটো অলপ বেছি হ'লে ভাল হয় তেতিয়া টেষ্টটো ভাল আহে এতিয়া কি কৰিম এটা এনেকুৱা অলপ ডাঙৰ চাইজৰ বাতি চাইজৰ বস্তু এটা লৈ ল'ব তাতে আমি দুটা কণী ভাঙি লওঁ চাৰিখন ক'ত পাত হ'লো নিজৰ পাকঘৰত নিজে বস্তু বিচাৰি নাপ মানে ইমান বেছি এলাহ লাগিছে কিবা ভাগৰ ভাগৰ লাগিছে এইটো খাব মন যোৱা নাই এইটো খাব লাগিব প্ৰেচাৰ এইটো কণী লৈছো এইটো এতিয়া মই ভাঙিম ইয়াতে আগতে কণী দুটা অলপ মিক্স কৰি লওঁ ভালদৰে মিক্স হৈ যোৱাৰ পিছত কণীখিনি এতিয়া আমি ইয়াতে অলপমান অ'টছ দিম অ'টছ আপোনালোকে আপোনালোকৰ হিচাপ অনুযায়ী দিব পাৰে মোক বেছি দৰকাৰ নাই তেনে মই অলপমানেই দিম মোৰ পেষ্টটো মানে কেনেকৈ দেখাওঁ এনেকুৱা টাইপৰ ঠিক হৈছে বাকী আপোনালোকে অলপ বেছি মোটাও কৰিব পাৰে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে আপোনালোকক কেনেকুৱা লাগে কিন্তু এটা কথা মানে মনত ৰাখিব যাতে কণীতকৈ অ'টছটো বেছি হৈ নাযায় যেতিয়া টেষ্টটো উঠিব বেছি এতিয়া কেৰাহীটো জুইত উঠাই দিম পিঁয়াজ এটা কাটি লওঁ পিঁয়াজটো আগতে অলপমান তেলত ভাজি লওঁ মোক যিজনী বায়ে শিকাইছিল বায়ে অকল তাতে পিঁয়াজ দিয়াৰ কথাই কৈছিল কিন্তু মোৰ ইয়াতে বিলাহীও আছে গতিকে মোৰ এটা বিলাহীও দি চাব মন গৈছে দি চাওঁ কি হয় হ'ব আৰু ভাল হ'লেও খাম বেয়া হ'লেও খাম মই অ'টছ অমলেট আগতেও খাইছোঁ কিন্তু অকল পিঁয়াজ দিয়ে খাইছোঁ মই বিলাহী দি হ'লে খোৱা নাই গতিকে মই নাজানিম আজিকালি খোৱা হয় আজি এইটো মই অকল মানে চাইহে মানে চাই আছো টেষ্টৰ কাৰণে মোৰ আৰু সদায় এখনে নাটক তেল সদায় বেছি হয় কেৰাহীটো অলপ বেছিয়ে গৰম হৈছে ধোৱা ধোৱা হৈছে ঠাণ্ডা হ'ল অলপ বেমাৰতে হৈছে মানে চাহ নাখালে আজিকালি অলপ টাইম মানে শান্তি নোপোৱা হৈছোঁ
ইমান সাহস হৈছে যে সাহাই খাই মানে মোৰ হাতৰে ভোক নালাগে ইয়াতে বিলাহী আৰু পিয়াজখিনি অলপমান নিমখ দি দিওঁ নিমখ চাগে অলপ লাগিব কাৰণ অটছ আছে যিহেতু অলপ হেভি ন বস্তুটো আৰু অলপ হালধি দি দিওঁ এতিয়া এই বস্তুখিনি আপোনালোকক মই কেনেকৈ দেখাওঁ এতিয়া বস্তুখিনি মানে বুজি লওক দেই মই বুজাই দি আছোঁ বুজি লওক বুজি লওক দেই মই বুজাই দি আছোঁ যাতে ইয়াৰ ওপৰত মানে এইখিনি বস্তু ঢালি দিলে সেইটো চেপতে উলিওৱা হয় তো এতিয়া আমি বস্তুবিলাক মানে স্প্ৰেড কৰিবলৈ ল'লো ইয়াতে অটছখিনি ঢালি দিম অটছৰ পনীখিনি ইয়াতে এনেকৈ ঢালি দিম আৰু চাৰিওফালে স্প্ৰেড কৰি দিম তেতিয়া ঢাকনিখন অলপ দি লওঁ সিজে যদি সিজক অলপমান অমলেটখন এবাৰ উল্টাই চাওঁ কি দিছে নে নাই ইয়ে মা ভাঙি গ'ল এয়া চাওক দেখাটো টেষ্টি হৈছে ন আপোনালোকে ট্ৰাই কৰি চাবচোন ৰেচিপিটো যিমান পাৰোঁ সিমান সহজ ভাষাত বুজাই ক'ব কাৰণে চেষ্টা কৰিছোঁ যদি বুজি পাইছে তেনেহ'লেতো ভালেই আৰু যদি বুজি পোৱা নাই মোক আকৌ কমেণ্টত সুধিব পাৰে মই আৰু বুজাই দিম আৰু আপোনালোকৰো যদি এনেকুৱা কিবা কিবি অলপ আজিব গৰীব টাইপৰ কিবা কিবি ৰেচিপি আছে মোৰ লগতো শ্বেয়াৰ কৰিব ময়ো অলপ বনাব চনাব চেষ্টা কৰিম আৰু মই মানে পাকঘৰৰ দুনিয়াখনত একদম নতুন চব প্লিজ একো মোক জাজ নকৰিব এয়া মই চেষ্টাহে কৰি আছোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি ভাল লাগে সেয়ে শ্বেয়াৰ কৰি থাকোঁ আৰু নেক্সট কি বনাওঁ আপোনালোকে কমেণ্টত ক'বচোন তেতিয়া মোৰো অলপ মানে ভাবিবৰ কাৰণে বস্তুবিলাক ইজি হয় নহ'লে সেয়ে আৰু যি খাওঁ সেইটোৱে দেখাই থাকিব লাগিব